নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো বাবু আসাম ইউটিউব চেনেলটোলৈ। মই আজি আপোনালোকলৈ এটা ভিডিঅ' লৈ আহিছোঁ। ভিডিঅ'টোত আছে অইল ইণ্ডিয়া লিমিটেডৰ যি এক্সাম হ'বলৈ গৈ আছে 187 পোষ্টৰ, সেই এক্সাম এবাৰ হৈছিলে আৰু কেঞ্চেল হৈ গ'ল, মানে এডমিট দিছিলে, হোৱাৰ কথা আছিলে, এতিয়া কেঞ্চেল হ'ল, তাৰপিছত আকৌ হোৱাৰ কথা কৈছে যিহেতু এক্সাম হ'বই। গতিকে আপোনালোকে 20 মাৰ্কছ, যি ৰিজনিঙৰ 20 মাৰ্কছ আছে, আপোনালোকে সেইখিনি কেনেদৰে ক্লিয়াৰ কৰিব। তাৰ আগতে বন্ধুসকল, আপোনালোকক এটা কথা জনাওঁ, মই কোনো শিক্ষক নহয় বা কোনো এনেধৰণৰ চাকৰিয়াল মানুহ নহয়, যিহেতু মই এক্সাম দিম, গতিকে মইও পঢ়ি আছোঁ আৰু মই আগতে এক্সাম দিছোঁ, সেই কাৰণে আপোনালোকক মই মানে এই ভিডিঅ'টো আগবাঢ়িছোঁ, মানে আগৰ যিখিনি এক্সপিৰিয়েঞ্চ আছে সেইখিনি শ্বেয়াৰ কৰিম বুলি আপোনালোকলৈ আগবাঢ়িছোঁ। গতিকে মই এবাৰ চিলেক্টো হৈছিলোঁ, মোৰ এক্সাম চাকৰি নহ'লে, সেইটো আপোনালোকে যদি মোৰ ভিডিঅ' আগৰ পৰা চাইছে তেতিয়াহ'লে গম পাইছে, যদিও নাই চোৱা আপোনালোকে চাই ল'ব পাৰিব মোৰ আগৰখিনি ভিডিঅ'ত, মই কিদৰে চিলেক্ট হৈ কেনেকৈ মোৰ চাকৰি কেঞ্চেল হ'ল, গোটেইখিনি আপোনালোকে চাই ল'ব পাৰিব। গতিকে বন্ধুসকল, আহক আজি ভিডিঅ'টোলৈ আগবাঢ়ো। আজি ভিডিঅ'টোত আছে যি ৰিজনিঙৰ 20 মাৰ্কছ, সেই 20 মাৰ্কছত আপোনালোকক কেনেধৰণৰ কুৱেশ্যনসমূহ আহিব, কি কি পঢ়িব, আপোনালোকে কি পঢ়িলে ভাল হ'ব। বন্ধুসকল, আপোনালোকে ৰিজনিঙৰ কাৰণে পঢ়িবলৈ হ'লে আপোনালোকে যিমানখিনি আছে, আপোনালোকৰ ব্লাড ৰিলেশ্যনশ্বিপ হওক, আপোনালোকৰ নাম্বাৰ ছিৰিজ হওক, গোটেইখিনি যিমানখিনি আপোনালোকৰ ৰিজনিঙৰ আপোনালোকে ইউটিউবত পাই যাব। তেনেধৰণৰ মই চেনেলৰো নাম দি থৈছিলোঁ, মই এটা ভিডিঅ'ত মই ইউটিউব চেনেলৰ এটা নাম দি থৈছিলোঁ, যোনটো পঢ়িলে আপোনালোকে ভাল হয়, এতিয়াও কৈ দিছোঁ, ইউনিক মেথছ বুলি কয়, তেওঁ এটা অকল অইল ইণ্ডিয়া জি কে ৰিজনিঙৰ ওপৰত এটা ইউটিউব চেনেল খুলিছে, সেইটো আপোনালোকে চাই ল'ব পাৰে, সেই তাত গোটেইখিনি আছে। তাৰ পৰিঞ্চি আপোনালোকে নাম্বাৰ ছিজ, তাৰপিছত ব্লাড ৰিলেশ্যনশ্বিপ, ঠিক তেনেকৈ আপোনালোকৰ অংক, অংকখিনি যেনেকুৱা নহওক আপোনালোকে ভালদৰে চাই যাব, সেইখিনি বেছিকৈ আপোনালোকৰ 20 মাৰ্কছ কভাৰ কৰিব লাগিব ন, এটা ছিষ্টেমতে আপোনালোক গোটেইখিনি কুৱেশ্যন নিদিয়ে, যদি দুটা দিয়ে আপোনালোকৰ ব্লাড ৰিলেশ্যনশ্বিপৰ ওপৰত আৰু দুটা আপোনালোকৰ এনেকৈ ওল্টা পোল্টা কৰি দিব, গতিকে আপোনালোকে সকলোখিনি ভালদৰে চাই যাব। আৰু আপোনালোকে যদি আৰু ইউটিউব চেনেল যদি দৰকাৰ হয় মোক আপোনালোকে কমেণ্ট কৰি জনাব, আপোনালোকৰ এক্সামৰ কাৰণে যদি ভালদৰে চাই যাম বুলি ভাবিছে ইউটিউব, তেনেকুৱা ভাল ইউটিউব চেনেল, গতিকে মোক কমেণ্ট কৰি জনাব, মই আপোনালোকক দিবলৈ চেষ্টা কৰিম সেই 20 মাৰ্কছৰ কাৰণে ইউটিউব চেনেলৰ লিংক, যদিহে আপোনালোকৰ প্ৰয়োজন হয় দেই, আপোনালোকে সুধিব পাৰে, তেতিয়া মই দি দিম। গতিকে বন্ধুসকল, ভিডিঅ'টো যদি চাই ভাল পাইছে এটা লাইক কৰি দিব, আৰু এই চেনেলটোলৈ যদি নতুন গৈছে তেন্তে ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিবলৈ নাপাহৰিব, যাতে মই দিয়া ভিডিঅ'বোৰ আপোনালোকে সোনকালে পায়। আহক তেন্তে বন্ধুসকল, গতিকে বন্ধুসকল, আজিলৈ ভিডিঅ'টো ইমানেই, যদি চাই ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিবলৈ নাপাহৰিব।